হয় মানসক, যিটো বিষয়ে এই মুহূৰ্তত চৰ্চা হৈ আছে যে আজি তৃতীয় বৰ্গ পৰীক্ষা ইতিমধ্যে ফলাফল ঘোষণা কৰিছে আৰু তিয়কৰ এগৰাকী পৰীক্ষাৰ্থী ইতিমধ্যে আজি নিৰ্বাচিত হৈছে বা উত্তীৰ্ণ হৈছে বা আজি চৰকাৰে যি ঘোষণা কৰিছে, ঘোষণা কৰাৰ লগে লগে আচলতে এই যিগৰাকী ছাত্ৰী, বিশেষকৈ তিয়কৰ বলমা দুৱাৰা গাঁৱৰ এগৰাকী ছাত্ৰী বৰষা শইকীয়াৰ ঘৰত এই মুহূৰ্তত আমি আছোঁ। আৰু ছাত্ৰীগৰাকীৰ বিষয়ে আমি পূৰ্বে কিছু কথা কৈ ল'ম যে আচলতে এই যিটো পৰিয়ালত উপস্থিত আছোঁ, এই পৰিয়ালটোত আচলতে এটা চৰকাৰী চাকৰি অতি প্ৰয়োজন আছিলে। পৰিয়ালটো পিতৃ হাৰা এইগৰাকী ছাত্ৰী বহু কষ্টৰে, কিন্তু মাতৃয়ে বহু কষ্টৰে ছোৱালীগৰাকী ছাত্ৰীগৰাকীক ডাঙৰ দীঘল কৰিছে, পঢ়ুৱাইছে, আৰু আজি এই শেহন্তত এই যিটো ফলাফল, এই ফলাফলে নিশ্চিতভাৱে পৰিয়ালটোলৈ কিন্তু আনন্দ কঢ়িয়াইছে। গতিকে মই পোনে পোনে তেওঁলোকৰ পৰা, সেই ছাত্ৰীগৰাকীৰ পৰা আমি কিছু অনুভৱ জানিব বিচাৰিম। অভিনন্দন জনাইছোঁ প্ৰথমে ND24ৰ তৰফৰ পৰা। কেনেকুৱা ধৰণৰ অনুভৱ? অনুভৱ নিশ্চয় ভালেই হ'ব। আজি দিনটো যিহেতু সবতকৈ সুখৰ দিন, এটা প্ৰাপ্তি আজি তাৰিখত লাভ কৰিছা, কি ক'বা এই মুহূৰ্তত, কি ক'বা ND24ৰ দৰ্শকসকলক? মই ধন্যবাদ জনাইছোঁ চৰকাৰলৈ, এনেকৈ নিয়াৰিকৈ এটা এক্সাম পাতিছে। আমিতো মধ্যবিত্ত পৰিয়ালৰ মানুহ, এইটো কাৰণে এটা চাকৰিৰ দৰকাৰ আছিল, সেইটো পাইছোঁ আজি, ভাল লাগিছে। নিশ্চিতভাৱে বহু কথা থাকে, যিহেতু বিভিন্ন সময়ত যেতিয়া এটা চাকৰিৰ কথা ওলায় বা বিভিন্ন ইণ্টাৰভিউ হয়, সেই সময়ছোৱাতে কিন্তু দেখা যায় বিভিন্ন সমান্তৰালভাৱে বহু প্ৰশ্ন আহে, উপঢৌকনৰ কথা আহে, টকা পইচা লেনদেনৰ কথা বাতৰি শিৰোনাম দখল কৰে। তেনেকুৱা ধৰণৰ কিবা উপঢৌকন দিব লগা হৈছিল এইটো চাকৰি পাবৰ কাৰণে? সেইটো দিয়া নাই আমি, এইটো সম্পূৰ্ণ মেধাৰ ভিত্তিত হৈছে আৰু তেনেকৈ পাইছোঁ। কি অনুভৱ হয় যেতিয়া এটা এটা পৰীক্ষাত অৱতীৰ্ণ হৈ অহা হয়, যেতিয়া পৰীক্ষাত অৱতীৰ্ণ হয়, পৰীক্ষাটো হৈ যোৱাৰ পাছতে যেতিয়া বাতৰিৰ শিৰোনাম হয় যে এইটো চাকৰিত লেনদেন হৈছে, এইটো পৰীক্ষাত লেনদেন হৈছে, পৰীক্ষা কাকত ফাদিল হৈছে, সেই সময়ত কেনেকুৱা ধৰণৰ মনত ভাৱ? সেইটোতো বেয়া লাগিব, মই তেনেকৈ দিয়া নাই মানে গম নাপাওঁ ইমানটো। ইয়াৰ পূৰ্বে কিবা পৰীক্ষাত মই দিয়া নাই, এইটো ফাৰ্ষ্ট দিছোঁ। প্ৰথমটোতে সফলতা হয়, অতি ভাল লগা খবৰ। আৰু মই পোনে পোনে মাতৃৰ কাষলৈ আচলতে যাব বিচাৰিম, যিহেতু মই পূৰ্বে আৰম্ভণিতে কৈছোঁ যে বহু কষ্টৰে আচলতে আপুনি পিতৃৰ অনুপস্থিতিত আপোনাৰ কন্যাক বহু কষ্টৰে আপুনি ডাঙৰ দীঘল কৰিছে, যিখিনি কথা আমি পূৰ্বে আমি পাতিছোঁ। কেনেকুৱা ধৰণৰ অনুভৱ? আচলতে নিশ্চয় অনুভৱটো আজি ভাল হ'বই, এইটোৱে আচলতে সময় বা এইটোৱে দিনৰ কাৰণে হয়তো আপুনি অপেক্ষা কৰিছিলে। প্ৰথম আপোনাৰ অনুভৱটো কেনেকুৱা হ'ব? মোৰ খুব ভাল লাগিছে আজি, মানে আজি ইমান দিনীয়া এটা প্ৰচেষ্টাৰ মূৰত, ত্যাগৰ ফলত, মানে এইটো মই কষ্ট বুলি নাভাবোঁ আৰু, ত্যাগ কৰিবই লাগিব যথেষ্ট, ত্যাগৰ বিনিময়ত আজি মই ফলাফলটো খুব ভাল লাগিছে, মানে ফলাফলটো পাই। কিমান প্ৰয়োজন আছিল আপোনাৰ পৰিয়ালটোৰ কাৰণে এটা চৰকাৰী চাকৰি, কিমান প্ৰয়োজন আছিল? বহুতেই প্ৰয়োজন আছিল। আৰু এটা কথা জানিব বিচাৰিম, যিহেতু এই কথাবিলাক যেতিয়া আহে যে এটা চাকৰি যেতিয়া ইণ্টাৰভিউ ওলোৱাৰ সময়তে বিভিন্ন ধৰণৰ উপঢৌকনৰ কথাবিলাক আহে, মই এই কথা বৰষাকো সুধিছোঁ, আচলতে উপঢৌকনৰ কথা আহে, তেনেকুৱা ধৰণৰ কিবা আপোনালোকৰ লগত যোগাযোগ কোনোবাই কৰিছিল নে, কোনোবা ব্যক্তিয়ে আপোনালোকৰ লগত যোগাযোগ কৰিছিল নে, পইচা দিয়ক চাকৰি দিম বা পইচা দিব লগা ক'ৰবাত হৈছিল, তেনেকুৱা ধৰণৰ কিবা ব্যৱস্থা হৈছিল? তেনেকুৱা নাই, কোনো ধৰণৰ নাই, আমি বিজ্ঞাপনটো পালে আৰু সেইবিলাকলৈ হেৰি দিব নালাগে আচলতে, কোনোবাই কিবা সেইবিলাক প্ৰশ্ন কাকত ফাদিল হৈছে বা কিবা এটা ঘোচ ঘাচৰ ব্যৱস্থা কৰা হৈছে, সেইটো মানে সেইটো মই ক'বলৈ গ'লে সেইবিলাকৰ প্ৰতি চকু নিদিয়াই ভাল নেকি? কি ক'বা, তোমাৰ লগত দৰে আৰু বহু ছাত্ৰ ছাত্ৰী আছে, একে লগৰো আছে, তোমাতকৈ সৰু আছে, কি ক'বা আচলতে কিমান কষ্ট কৰিব লগা হয়, কেনেধৰণে গোটেই কামখিনি? এইটো নিজে প্ৰিপেৰেশ্যনটো ভালকৈ কৰিব লাগে, মানে এইটো পঢ়াৰ লগতে এইটো ইয়াৰ কাৰণে পেৰেলেলি কৰি যাব লাগে প্ৰিপেৰেশ্যন, তেতিয়া হৈ যায় সফল। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।